সুতুলি পিঠা খাই বাৰু আপোনালোকৰ কেনেকুৱা লাগে? বৰা চাউলৰ সেই লিকটীয়া লিকটীয়া ভাৱটো লগতে গুড় আৰু তিলৰ সেই সোৱাদটোৱে গোটেই পিঠাটো যেন বহুত বেছি সোৱাদযুক্ত কৰি পেলায়। বহুত বেছি ভাল লাগে এই পিঠাটো খাই পেলাই। অৱশ্যে এতিয়া এই সুতুলি পিঠাটো বহুত মানুহে চিনি নাপায় আৰু একেবাৰে লুপ্তপ্ৰায় হৈ গৈছে বুলিয়ে ক'ব পাৰি। আজি মই সুতুলি পিঠা বনালোঁ, আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। আপোনালোকে যদি নাই খোৱা, এবাৰ মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাই খাব পাৰিব। তেন্তেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। এতিয়া নিশ্চয় বিহু যোৱাৰ পিছত সকলোৰে ঘৰতে শুকান বৰা চাউলৰ পিঠাগুড়ি বা শুকান ভাত খোৱা চাউলৰ পিঠাগুড়িটো কম বেছি পৰিমাণে সকলোৰে ঘৰতে আছে, নহয়নে বাৰু? আৰু যেতিয়া সেই পিঠাগুড়িখিনি থাকে তেতিয়া যিকোনো এটা পিঠা বনাবৰ কাৰণে ঘপককৈ আলহী আহিলেও বনাবৰ কাৰণে সুবিধা হয়। আজি মই এটা পিঠা বনাইছোঁ, নামটো সুতুলি পিঠা। আপোনালোকে বাৰু বনাইছেনে জনাবচোন, যদিহে নবনায় আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাব পাৰিব। সেই শুকান বৰা চাউলৰ পিঠাগুড়ি যে থাকি যায় বিহুৰ পাছত বা শুকান ভাত খোৱা চাউলৰ পিঠাগুড়ি থাকি যায়, সেই পিঠাগুড়িয়ে এই পিঠাটো হৈ যায় ধুনীয়াকৈ। সেইকাৰণে মই আজি বনালোঁ আৰু এইফালে মই গুড়খিনিও কাটি ল'লোঁ। গুড়, তিল এইখিনি ব্যৱহাৰ হ'ব সুতুলি পিঠাটোত। আৰু মই কেনেধৰণে বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। আৰু আপোনালোকে এই গধূলি সময়ত চাহৰ লগত এই সুতুলি পিঠাৰ জুতি ল'ব পাৰিব। এইফালে মই গুড় দুভাগ কৰি লৈছোঁ। এভাগ গুড় মই পানী দি পেলাই অকণমান উতলাই ল'ম, মানে পনীয়া কৰি ল'ম, আৰু এভাগ গুড় ফুটুলি পিঠাত পুৰ ভৰাবৰ কাৰণে থৈ দিম। কাঁহীখনত থকাখিনি পুৰ ভৰাবৰ কাৰণে থৈ দিছোঁ। আৰু ইয়াত পুৰ ভৰাবৰ কাৰণে মই ইয়াত তিল, ভজা তিল আছিলে, ভজা তিল অলপো দি লৈছোঁ। আপোনালোকে যদি তিলখিনি গোটাকৈ দি বেয়া পায় অকণমান খুন্দিও ল'ব পাৰে। মই তিলটো অলপ গোটাকৈ দি ভাল পাওঁ কাৰণে মই গোটাকৈ দি দিছোঁ তিল। ইয়াতে আপোনালোকে নাৰিকলো মিলাব পাৰে, মই কিন্তু নাৰিকল মিলোৱা নাই বাৰু। মই তিল আৰু গুড়হে দিছোঁ। আৰু এতিয়া মই এই চচপেনত থকা যিখিনি গুড় সেইখিনি মই পগাই ল'ম। এই সুতুলি পিঠাটো আচলতে পগোৱা যিখিনি গুড় পগাই ল'ম, সেই পগোৱা গুড়খিনিয়ে মঠিব লাগিব মানে। আৰু এতিয়া মই প্ৰথমতে সুতুলি পিঠা বনাবৰ কাৰণে পিঠাগুড়িখিনি লৈ লৈছোঁ। কিমান পৰিমাণে ল'ব লাগিব, ভাত খোৱা চাউলৰ পিঠাগুড়ি কিমান পৰিমাণে ল'ব লাগিব বা বৰা চাউলৰ পিঠাগুড়ি কিমান পৰিমাণে ল'ব লাগিব, আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে দেখাই যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু খুব ধুনীয়াকৈ সুতুলি পিঠা বনাই পেলাই খাব পাৰিব। মই এতিয়া এয়া বৰা চাউলৰ পিঠাগুড়ি একাপ লৈছোঁ, মানে বৰা চাউলৰ পিঠাগুড়ি মই দুকাপ দিম আৰু ভাত খোৱা চাউলৰ পিঠাগুড়ি একাপ দিম। মানে সুতুলি পিঠাটোত দুকাপ যদি বৰা চাউলৰ পিঠাগুড়ি দিয়া হয়, একাপ ভাত খোৱা চাউলৰ পিঠাগুড়ি দিলেই হৈ যায়। আৰু ইফালে এয়া মই একাপ ভাত খোৱা চাউলৰ পিঠাগুড়ি দিছোঁ, লগতে অকণমান নিমখ দি দিছোঁ টেষ্টটো বেলেঞ্চৰ কাৰণে। এইখিনি এতিয়া মই থৈ পেলাই যিখিনি গুড় এতিয়া মই চচপেনত দি লৈছিলোঁ সেইখিনি মই পগাই ল'ম। মানে গুড়খিনি পগোৱা লগালগে গৰমে গৰমে কিন্তু এই সুতুলি পিঠাটো মুঠিব লাগিব, তেতিয়াহে সুতুলি পিঠাটো খুব ধুনীয়া হয়। এতিয়া মই গুড়খিনি দি পেলাই ইয়াতে অলপমান পানী দিছোঁ। বহুত বেছি পানী দিব নালাগে কাৰণ পিঠাগুড়িত বহুত বেছি পানী নাখায়, যেনেকৈ আটাত আমি পানী লাগে মানে মুঠিবৰ কাৰণে, কিন্তু পিঠাগুড়িত বহুত বেছি পানী নাখায়, সেইকাৰণে বহুত বেছি পানী নিদিব। গুড়খিনি অলপমান পানী দিলে হৈ যাব মানে। আৰু গুড়খিনি যেতিয়া এটা উতল আহিব তেতিয়া নমাই দিলেই হৈ যাব, একেবাৰে পগায়ো থাকিব নালাগে বা এডাল তাৰ হোৱালৈকে বা দুডাল তাৰ হোৱালৈকে পগাই থাকিব নালাগে। মুঠতে গুড়খিনি খুব ধুনীয়াকৈ পানীৰ লগত গলাৰ পিছত উতল এটা আহিলে নমাই দিলেই হৈ যাব। এইফালে দেখিছেনে উতলটা আহি গ'ল। এতিয়া মই গুড়খিনি নমাই ল'ম, নমাই পেলাই লগালগ পিঠাগুড়িখিনি মুঠি ল'ম। এইফালে মই গুড়ৰ পানীখিনি আনি পেলাই লগালগ পিঠাগুড়িখিনি দি পেলাই মুঠি লৈছোঁ। যদিহে আপোনালোকৰ গুড়খিনিত কিবা লেতেৰা থাকে তেতিয়াহ'লে চাকি ল'ব। মই মোৰ বাৰু গুড়খিনি ইমান লেতেৰা নাই, সেইকাৰণে মই চাকি লোৱা নাই। আৰু এতিয়া মই এইখিনি খুব ধুনীয়াকৈ মুঠি ল'ম। আৰু এইফালে চচপেনটোৱে দিবলৈ সুবিধা হোৱাৰ কাৰণে অলপ মই কাপতে বাকি লৈছোঁ। গুড়ৰ পানীখিনিয়ে পিঠাগুড়িখিনি খুব ধুনীয়াকৈ মুঠি ল'ম। এটা খুব কোমল দৈ প্ৰস্তুত কৰি ল'ম, মানে বহুত বেছি কোমল নহয়, বহুত বেছি টানো নহয়। আৰু কিমান পৰ্যায় কৰি ল'ম মই আপোনালোকক দেখাই যাম বাৰু।
এফালে চবখন খুব ধুনীয়াকৈ এটা ইয়াত ডো প্ৰস্তুত কৰি ল'লোঁ পিঠাগুড়ি। আৰু এই কামটো কিন্তু আপোনালোকে গৰমে গৰমে কৰিব লাগিব, নহ'লে কিন্তু পিছত পিঠাগুড়িখিনি ভালকৈ মঠ নাখাব। সেইকাৰণে গৰমে গৰমে পানীখিনি দি পেলাই পিঠাগুড়িখিনি মঠিব লাগিব। আৰু এতিয়া মই কেৰাহীখন পাতি দিছোঁ, কেৰাহীখন গৰম হয় মানে মই এফালে ফুটুলি পিঠা আকাৰ দিম পিঠাগুড়িৰ ডোটোৱে। হাতত অকণমান পিঠাগুড়ি এটা লাডু লৈছোঁ, যিমান পৰিমাণে আপোনালোকে ডাঙৰ কৰিব বিচাৰে বা সৰু কৰিব বিচাৰে সিমান পৰিমাণে ল'লেই হ'ল। হাতেৰে এনেকৈ মই চেপেটা কৰি দিছোঁ, দিছেনে বহল কৰি দিছোঁ মানে চেপেটা কৰি, আৰু হাতেৰে এনেকৈ কৰি দিলেই মানে পিঠাগুড়িখিনি মানে খুব ধুনীয়াকৈ বহলেই হৈ যায়। আৰু মাজত এনেকৈ গুড় আৰু তিলৰ পুৰ ভৰাই দিছোঁ, আপোনালোকে যিমান বেছি ভাল পায় সৰহকৈও ভৰাব পাৰে। মই যথেষ্টখিনিয়ে ভৰাইছোঁ বাৰু, ইয়াতকৈ মই ভৰাব নোৱাৰোঁ, কাৰণ মই পিঠাগুড়িৰ যিটো সৰু লাডু কৰিছিলোঁ সিমান বেছি ডাঙৰো কৰা নাই সেইকাৰণে। আৰু এতিয়া মই দুইটা ছাইড এনেকৈ ছিল কৰি দিম, দুইটা ছাইড এনেকৈ ছিল কৰি দিয়াৰ পিছত হাতেৰে অকণমান ঘূৰাই দিব যাতে তাত কোনো ধৰণৰ ফাট নৰয়, পিছত তেলত দিয়াৰ লগে লগে নহ'লে ফাটি গুচি যাব, সেইকাৰণে সেইটো প্ৰতি লক্ষ্য ৰাখিব লাগিব। ইয়াত দিছেনে মই দুইটা ছাইড এনেকৈ ছিল কৰি দিছোঁ। এতিয়া মই হাতেৰে অকণমান এই আদিছেনে কেনেকৈ ঘূৰাইছোঁ, বহুত বেছি একদম টানকৈ নুঘূৰাব, একদম আলসুৱাকৈ ঘূৰাই দিব। এনেকৈ ঘূৰাই দিয়াৰ পিছত হৈয়ে যায় আৰু, এয়া খুব ধুনীয়াকৈ হৈয়ে গ'ল। এই পিঠাটো যেতিয়া বনাই পেলাই খাব খুব বেছি ভাল পাব খাই পেলাই, আৰু বৰা চাউলৰ সেই লিকটীয়া ভাৱটো লগতে গুড় আৰু তিলৰ সেই টেষ্টৰ পিঠাটো আৰু বেছি ভাল কৰি পেলাই খাবলৈ মানে খুব সোৱাদযুক্ত কৰি পেলাই আপোনালোকে এবাৰ বনাই খাব। আৰু লগতে মই কেৰাহীখন গৰম হ'লে তেলো দিলোঁ, তেল গৰম হয় মানে মই অলপ অলপকৈ বনাই বনাই গৈ আছোঁ। এই পিঠাটো আচলতে বহুত মানুহে চিনিয়ে নাপায়, আজিকালি বহুত ল'ৰা ছোৱালীয়ে চিনি নাপায় আৰু এইটো একেবাৰে লুপ্তপ্ৰায় হৈ গৈছে বুলিয়ে ক'ব পাৰি। সেইকাৰণে এই পিঠাটো মই আজি এবাৰ বনালোঁ আৰু আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ, আপোনালোকে যদিহে বনোৱা নাই এবাৰ বনাই খাবচোন, বহুত বেছি ভাল হয় খাবলৈ। আৰু এই মাঘ মাহতে পিঠা পনাবিলাক খাই বেছি ভাল লাগে, কাৰণ ঠাণ্ডাটো পৰি থাকে, লগতে জুইকুৰাৰ ওচৰত বহি পিঠা পনাৰ সোৱাদ লোৱাৰ মজাই সুকীয়া হয়। সেইকাৰণে আপোনালোকে এবাৰ বনাই খাব। ফুটুলি পিঠাখিনি বনাই থাকোঁতে যেতিয়া দূৰটো অকণমান টান বা শুকাই যোৱা নিচিনা পায় তেতিয়াহ'লে গুড়ৰ পানীখিনি যে থাকে সেই পানীখিনি অকণ অকণ মুঠি ল'ব লাগে, কাৰণ পিঠাগুড়িটো বহুত সোনকালে শুকাই যায়। আৰু যদিহে আপোনালোকৰ বহুত বেছি শুকাই যায় তেতিয়াহ'লে কি কৰিব, গৰমে গৰমে ঢাকি ঢাকি থৈ দিব, মানে অকণমান ল'ব আকৌ ঢাকি থ'ব, অকণমান ল'ব আকৌ ঢাকি থ'ব, সেই গৰমৰ ভাৱটোৱে পিঠাগুড়িৰ সেই দূৰটো কোমল কৰি ৰাখিব। এইফালে মোৰ গোটেইকেইটা পিঠা বনাই হৈ গ'ল আৰু এতিয়া মই এইকেইটা ভাজিম। তেলখিনি গৰমেই হৈ গ'ল আৰু তেলখিনি সম্পূৰ্ণ গৰম হ'ব লাগে এই পিঠাটো বনাবৰ কাৰণে, আৰু এটা এটা দি পেলাই তেলত দি যাব লাগে। আৰু এই পিঠাটো দিয়াৰ লগে লগে নলৰাব, কাৰণ তলত অকণমান লাগি ধৰা নিচিনা লাগে, অকণমান ভালকৈ মানে ভাজ খাবলৈ দিব তাৰপিছতে লৰাব। যদি লগালগ লৰায় তেতিয়াহ'লে পিঠাটো ফাটি যাব আৰু পিঠাটো ফাটি যোৱাৰ লগে লগে গুড় আৰু তিলখিনি ওলাই পৰিলে পিঠাটো মানে বেয়া হ'ব, সেইকাৰণে আপোনালোকে অলপমান পাছত লৰাব, যেতিয়া ৰঙচুৱা ভাৱটা ধৰা নিচিনা হয় তেতিয়া লৰাব। আৰু মোৰ দিছেনে সেয়া পাঁচটো অকণমান ভাজ খাই ৰঙচুৱা ভাৱটা ধৰিলে সেইটো সময়তহে মই লৰাইছোঁ। গুড়ৰ পানীয়ে পিঠাগুড়িখিনি মঠাৰ কাৰণে পিঠাটোৰ কালাৰটোৱে দেখিছেনে কিমান ধুনীয়া হৈছে, আৰু অকণমান ভজাৰ লগে লগে আৰু ধুনীয়া কালাৰ হৈ যাব। আৰু এইকেইটা অলপ দেৰি আৰু ভাজিব লাগিব, বহুত বেছি ভাজিব নালাগে বাৰু, অলপ দেৰি ভাজিব লাগিব। আৰু এই পিঠাকেইটা যেতিয়া হ'ব আপোনালোকে খাব তেতিয়া বহুত বেছি ভাল পাব, আকৌ নেক্সট বাৰ বনাবলৈ মন যাব, ইমান বেছি ভাল হয় খাবলৈ। আৰু ইয়াত দেখিছেনে এইকেইটা পিঠা মোৰ প্ৰথমবাৰ পিঠাকেইটা হৈ গ'ল, আৰু নেক্সট বাৰৰ পিঠাকেইটাও তেনেধৰণে ভাজি লওঁ।
এইফালে সুতুলি পিঠা গোটেইকেইটা বনাই হৈ গ'ল আৰু মই আপোনালোকক এটা ফালি দেখাম বাৰু মাজৰ পুৰটো কিমান ধুনীয়া হৈ আছে আৰু আপোনালোকে এবাৰ বাৰু যদিহে বনোৱা নাই টেষ্ট কৰি চাবচোন বনাই পেলাই বহুত বেছি ভাল পাব খাই পেলাই এই পিঠাটো আপোনালোকৰ ওপৰটো ক্ৰিস্পি মাজৰটো একদম লিকটিয়া ইমান বেছি ভাল লাগে লগতে গুড় আৰু তিল মাজত সোমাই থাকে কিমান বেছি ভাল হয় আৰু ইয়াৰ দিছেনে মই ফালি দেখাই দিছোঁ আৰু আপোনালোকক এইফালেও অকণমান ফালি দেখাইছোঁ দিছেনে ইয়াৰ দিছেনে কিমান ধুনীয়া হৈ আছে আপোনালোকে এবাৰ বনাই খাব বুলি আশা কৰিলোঁ আমি কিন্তু গধূলি সময়ত জুই কাষত বহি পেলাই সুতুলি পিঠাৰ জুতি লৈছোঁ আপোনালোকেও এনেধৰণে বনাই পেলাই গধূলি সময়ত জুই কৰা জ্বলাই পেলাই যিকোনো পিঠা সুতুলি পিঠাই হওক বা যিকোনো পিঠাই হওক জুতি ল'ব পাৰিব বহুত বেছি ভাল লাগে কাৰণ এই মাঘ মাহটোত এনেকুৱা পিঠা পনাবিলাকৰ জুতি ল'বলৈ বহুত বেছি ভাল লাগে